বর্তমান বজাৰ স্থিত ৰেল ষ্টেচনত এয়া অসমৰ এটা সাংস্কৃতিক দল। এই দলটোৰ মাজত আছে অধিকাংশই কণ কণ শিশু আৰু কিশোৰ কিশোৰী। এওঁলোক যাব ওলাইছিল কেৰেলালৈ, কিন্তু কেৰেলালৈ যাব নোৱাৰিলে। পশ্চিমবংগৰ পৰা এওঁলোক উভতি আহিবলগীয়া হ'ল। বিহুৱা দলত আছিল কণ কণ শিশু। নেহেৰু যুৱকেন্দ্ৰৰ উদ্যোগত পশ্চিমবংগলৈ গৈছিল নগাঁৱৰ দল। কণ কণ শিশুকো পশ্চিমবংগত ৰেল যাত্ৰীৰ আক্ৰমণ। আমাৰ আসানসোলত এটা জংচনত আমি ৰখিছিলোঁ। তাত আমাক গতিয়াই দিয়া হৈছে। আমি তাৰমানে ভৰিটো দিবলৈকে জেগা নাই। আমাৰ টিকেট কনফাৰ্ম হোৱা নাছিল। তাৰপিছত আমাৰ চব গ্ৰুপ একেলগে থকা নাছিল। চব ক'ৰবাত S4, S3, S2 এনেকৈ চবতে ভাগ ভাগ হৈ আছিল। আৰু কিছুমানেতো ট্ৰেইনতে উঠিয়ে থাকিলে। তাৰপিছত আমি যে নামিছিলোঁ, নামাৰ পিছত আমাক গতিয়াই ঠেলি দিয়া হৈছে আৰু মোক দৰ্জা মুখতে মানুহ এজনে ধৰিছে। মানে আমি আমাৰ ডাঙৰ ল'ৰাবিলাক দাদাবিলাকে নমালে আমাক। পশ্চিমবংগৰ আসানসোল ৰেল ষ্টেচনত যি ঘটনা সংঘটিত হ'ল সেই কথা এওঁলোকে এতিয়াও পাহৰিব পৰা নাই। গভীৰ আতংকৰ মাজত কটাইছে এই শিশুত। ৰেলৰ পৰা দলিয়াই দিয়া হৈছিল খোল, নাগৰা, ঢোল ইত্যাদি। খিৰিকীৰে পেলাই দিয়া হৈছিল অসমৰ সংস্কৃতি। সহায় কৰিবলৈ আগবাঢ়ি অহা নাছিল কোনো। আমি য'ত নামিছোঁ আমাৰ খিৰিকীদি আমাৰ খোল, নাগৰা, ঢোল, আমাৰ যি বস্তু আছে চব দেখিছে, চবেই পেলাইছে। অসমৰ সংস্কৃতিক অপমান, ৰেলত পুনৰ অসমীয়া ছাত্ৰ ছাত্ৰীসকলক এইদৰে নিৰ্যাতনৰ বলি হ'ব লগা হৈছে। ল'ৰাই বেলেগ কিছুমান ল'ৰাক মাৰপিট কৰিছে বা তেনেকৈ, আৰু আমাৰ লাগেজবিলাক দলি মাৰি পেলাই দিছে। যেতিয়া আসানসোল নামৰ জংচনটো ট্ৰেইনখন ৰৈছিলে তেতিয়া লাগেজবিলাক তেওঁলোকে ধৰি পেলাই বাহিৰৰ পৰা পেলাই দিছিলে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে সৰু সৰু ল'ৰা ছোৱালী গৈছিলে। হয়, কেৰেলালৈ যাত্ৰা কৰি পশ্চিমবংগৰ পৰা এই দলটো উভতি আহিল যদিও ইয়াৰ বাবে কেৱল ৰেল যাত্ৰীসকলক দোষাৰোপ কৰাটো ভুল হ'ব। ইয়াৰ বাবে দোষাৰোপ কৰিব লাগিব নগাঁওস্থিত নেহেৰু যুৱ কেন্দ্ৰৰ বিষয়ববীয়া, নেহেৰু যুৱ কেন্দ্ৰৰ অবিবেচক কাণ্ড। 35টা টিকেটৰ মাজত 4টাহে কনফাৰ্ম আছিল। তৎসত্ত্বেও ৰেলত উঠাই পঠিয়াইছিল কণ কণ শিশু। ইয়াতে আহি গম পালোঁ যে 35টা আমি দল, মানে 35জনীয়া দল এটা আছিলোঁ, তাৰে মাত্ৰ 4টা টিকটহে কনফাৰ্ম হৈছে। নেহেৰু যুৱ কেন্দ্ৰৰ ৰেলমন্ত্ৰীৰ নাম লৈছিল। ৰেলমন্ত্ৰীয়ে টিকেট কনফাৰ্ম কৰিব বুলি দাবী কৰিছিল। সৰ্বভাৰতীয় স্তৰত এটা নৰ্থ ইষ্ট ইউথ এক্সেঞ্জ মানে হেৰি মানে কৰিছে, কিন্তু তাত আজি এক ডেৰ মাহৰ আগৰ পৰা যিটো প্ৰস্তুতি হৈ আছে, আমাৰ ল'ৰা ছোৱালীবোৰ এক ডেৰ মাহৰ আগৰ পৰা ৰিহাৰ্চেল কৰিছে, কিন্তু আজি তাৰিখলৈকে মানে ৰে'লত উঠালৈকে এটা টিকেট কনফাৰ্ম নাই। তেনেকৈ আমাৰ ইয়াৰ যি মেনেজমেণ্ট অৰ্থাৎ নেহেৰু যুৱক কেন্দ্ৰৰ মানে নগাঁৱৰ যি হেৰি মানে উদ্যোগ লৈছিলে তেওঁলোকে পঠাই দিছে। এমাহৰ আগত আজি প্ৰস্তুত, আজি আমাৰ নগাঁও নেহেৰু যুৱ কেন্দ্ৰৰ যিসকল বিষয়ববীয়া তেওঁলোকে কৈছে যে আমি ৰেলমন্ত্ৰীৰ মানে মানুহক আমি টিকেটখিনি কনফাৰ্মৰ কাৰণে দিছোঁ। আমি নিজে সুধিছিলোঁ দেই এই বিষয়টো, কনফাৰ্মৰ কাৰণে আপোনালোকে চিন্তা কৰিব লাগে, কনফাৰ্ম হ'ব। এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এমাহৰ আগৰ পৰা ৰিহাৰ্চেল চলি থকাৰ পিছতো নগাঁৱৰ নেহেৰু যুৱ কেন্দ্ৰৰ বিষয়ববীয়াসকলে কনফাৰ্ম টিকেট নোহোৱা স্বত্বেও এই কণ কণ শিশু কিশোৰহঁতক কিয় কেৰেলালৈ প্ৰেৰণ কৰিছিল বুলি প্ৰশ্ন উঠিছে। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে দিলৱাৰ হোছেন মজুমদাৰ, DY365।